নমস্কার, নিউজ এইটিনৰ স্পোর্টস আপডেটলৈ স্বাগতম জনাইছো। হ’ব আৰু গুণজিত আপোনালোকৰ সন্মুখত। সদায় দৰে আই পি এলৰ বতৰাসমূহ লৈ আহিছিলোঁ। আই পি এলত কি খেলৰ পৰিণাম হ'ল আমি আপোনালোকক জনাইছিলোঁ। কে কে আৰ আই পি এলৰ চেম্পিয়ন হ'ল, 2024 বৰ্ষৰ খিতাপ আজুৰি ল'লে আৰু এইবাৰ ভাৰতৰ দলটোৰ কাৰণে সপোন, 17 বছৰৰ যি সপোন তাৰ কাৰণে আখৰা, শেষ আখৰা আপোনাৰ আজি বাংলাদেশৰ লগত অনুষ্ঠিত হ'ব। বাংলাদেশৰ মাজত আজি দীঘল পৰিক্ৰমা, তাৰ মাজত কেইবাবাৰো শক্তিশালী টীম ইণ্ডিয়া টি টুৱেণ্টি খেলিবলৈ গৈছে, শক্তিশালী টীম প্লেয়াৰো আছে, কিন্তু ক'ৰবাত নহয় ক'ৰবাত সফল হোৱাগৈ নাই। সেয়া ৰোহিত শৰ্মাৰ নেতৃত্বতে হওক, বিৰাট কোহলিৰ নেতৃত্বতে হওক, বা ধোনীৰ নেতৃত্বতো কেইবাবাৰ গৈছিলে 2007ৰ পিছত, কিন্তু হোৱা নাছিলে। কিন্তু এইবাৰ এনেকুৱা ধৰণৰ এটা পৰিৱেশ আছে, কাৰণ 2023 চনৰ যিটো বিশ্বকাপ আছিল, সেই বিশ্বকাপৰ ফাইনেললৈকে গৈছিল টীম ইণ্ডিয়া। তাৰপিছত সকলোৰে এতিয়া আশা যে সেই দুখটো ক'ৰবাত যদি পাতলাবলৈ চেষ্টা কৰা হয় তেন্তে এইবাৰ টি টুৱেণ্টি ৱৰ্ল্ড কাপ। আৰু যিহেতু ৰোহিত শৰ্মাৰ নেতৃত্বত গৈছে, ৰোহিত শৰ্মাৰ যেনেকুৱা ধৰণৰ তেখেতে টীম ইণ্ডিয়াৰ কাৰণে যিমানখিনি কৰিছে, গতিকে টি টুৱেণ্টিৰ যিটো বিশ্বকাপ এইবাৰ ভাৰতলৈ আহিব বুলি সকলোৱে আশাবাদী। আৰু দেখা গৈছে যে আমেৰিকাৰ যোনটো অচিন পৰিৱেশ বা কানাডাৰ যোনটো এটা অচিন পৰিৱেশ বুলি ক'ব লাগিব ক্ৰিকেটৰ কাৰণে, কিন্তু তাত খাপ খুৱাই ল'বৰ বাবে ইয়াৰ আগতেই কেইবাজনো প্লেয়াৰ গৈছে, খেলিছে। এতিয়া যিহেতু আপুনি কৈছে আজি বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজত ৱাৰ্ম আপ মেচ আছে, আৰু সেইবোৰ খেলৰো কিন্তু গুৰুত্ব থাকিব, কাৰণ নতুন নতুন যিসকল দল আহিছে টি টুৱেণ্টিত তেওঁলোকে কিন্তু সাল সলনি কৰিব পাৰে। নিশ্চয়কৈ আপুনি ঠিক কথাই কৈছে যে আমেৰিকাত ক্ৰিকেট নতুন, তাৰ মানুহে, তাৰ খেল অনুৰাগীয়ে কি ধৰণে ক্ৰিকেটক আদৰে, কাৰণ আমি দেখিছোঁ যে ফুটবল হওক বা যিসমূহ চকাৰ গেম হওক, এই সকলো গেম তাত বহুত জনপ্ৰিয়, যথেষ্ট জনপ্ৰিয়, কিন্তু ক্ৰিকেটে সেই ক'ৰবাত জনপ্ৰিয়তাটো লাভ কৰিব পৰা নাছিল ইউৰোপৰ, কাৰণ পাইছিলে সেইবোৰত, যেনেকৈ ইংলেণ্ড হওক, অষ্ট্ৰেলিয়া হওক, কিন্তু ক'ৰবাত যদি আমি চাবলৈ যাওঁ ইউএছএ, এইসমূহ দেশত কিন্তু নথকাৰ কাৰণ আছিল যে ব্ৰিটিছ উপনিৱেশবাদটো য'ত আছিলে, য'ত ব্ৰিটিছসকল আছিল, তাতে এইটো ক্ষেত্ৰত জনপ্ৰিয়তা আছিল, কিন্তু সেইকাৰণে হয়তো নাছিলে। কিন্তু এতিয়া লাহে লাহে বিয়পিছে, কাৰণ ক্ৰিকেটটো এতিয়া আই পি এল এটা ডাঙৰ এখন লীগ হৈ গ'ল, যেনেকৈ বিগ বাছ লীগ হৈছে অষ্ট্ৰেলিয়াৰ, তেনেকৈ মানুহে গম পায়। আৰু ইউৰোপ কাণ্ট্ৰিবোৰ এতিয়া সৰু সুৰা, যেনেকৈ আয়াৰলেণ্ডে খেলি আছে আজিৰ তাৰিখত, গতিকে কানাডা আহিব, পাপুগিনি আহিছে, আফ্ৰিকান কাণ্ট্ৰিবোৰ, ইউগাণ্ডা আহিছে, গতিকে নতুন নতুন টীম আহিছে, যিটো ক্ৰিকেটৰ বাবে বা গোটেই বিশ্ব ক্ৰিকেটৰ বাবে এটা খুব ভাল খবৰ। আৰু টি টুৱেণ্টি ফৰ্মেটটোক সকলো মানে দেশে বা সকলো খেলুৱৈয়ে আদৰি ল'ব, কাৰণ খুব এটা শ্বৰ্ট টাইম পিৰিয়ড হয়, এনেকুৱা টেষ্ট ক্ৰিকেটৰ নিচিনা ফৰ্মেট নহয়, গতিকে টি টুৱেণ্টিৰ প্ৰতি সকলোৰে এটা জনপ্ৰিয়তা আছে। আৰু সেইটোৱে আশা যে সকলোৱে খেলিছে, যিহেতু টি টুৱেণ্টি ৱৰ্ল্ড কাপ আৰম্ভ হৈছে, আৰু এইবাৰ যেনেকৈ সকলোৱে কয় যে বিশ্বকাপত অঘটন ঘটে, আমি 2023 চনৰ বিশ্বকাপত দেখিছিলোঁ অঘটন ঘটিছিল, গতিকে এইবাৰো কিন্তু নতুন টীমে অঘটন ঘটাৰ সম্পূৰ্ণ সম্ভাৱনা আছে, কাৰণ পৰিৱেশটো একেবাৰে নতুন। নিশ্চয়কৈ পৰিৱেশটো ইণ্ডিয়াৰ কাৰণে নতুন, যাৰ কাৰণে আজি ৱাৰ্ম আপ মেটচখন খেলিব বাংলাদেশৰ লগত। বাংলাদেশৰ এই যিটো যাত্ৰা আমি তাৰ বিষয়ে কথা পাতিম, কিন্তু আমেৰিকাৰ লগতো হাৰিছে ছিৰিজ, নিশ্চয়কৈ আমি কথাটো পাতিব লৈছিলোঁ, কিন্তু মই আৰু এটা বিষয় ইয়াতে জনাব বিচাৰিছোঁ যে এগৰাকী বিশেষ প্লেয়াৰ আৰু ভাৰতৰ এগৰাকী বিশেষ প্লেয়াৰ, দুয়োগৰাকী প্লেয়াৰে 2007 চনৰ পৰা একেৰাহে কিন্তু বিশ্বকাপ, টি টুৱেণ্টি ৱৰ্ল্ড কাপ খেলি আহিছে। আৰু এই দুগৰাকী প্লেয়াৰ হ'ল ৰোহিত শৰ্মা ভাৰতৰ ফালৰ পৰা আৰু ছাকিবুল হাছান বাংলাদেশৰ পৰা। গতিকে বাংলাদেশৰ এই দুয়োগৰাকী কিংবদন্তী খেলুৱৈ বুলি কৈছোঁ, তাৰকা, অভিজ্ঞ ভেটেৰিয়ান প্লেয়াৰ, আৰু দুয়োগৰাকীৰ কাৰণে ক'ৰবাত এই টি টুৱেণ্টি ৱৰ্ল্ড কাপ শেষৰটো কেম্পেইন হ'ব। আৰু আই চি চি মেগা যি টুৰ্ণামেণ্ট কাইলৈৰ পৰা ষ্টাৰ্ট হ'ব, অৰ্থাৎ 2 জুনৰ পৰা ষ্টাৰ্ট হ'ব, গতিকে এই মেটচখনক লৈ ভাৰত কিমান আশাবাদী, ভাৰতৰ কাৰণে কোন কোন এনেকুৱা ট্ৰাম কাৰ্ড হ'ব পাৰে। লগতে যদি মই আপোনাক প্ৰশ্ন এটা সোধোঁ যে নতুন ফিল্ড যিহেতু নেকি, তাত স্পিনাৰ ভাল হ'ব, চুইটেবল হ'ব নে পেচ বলাৰৰ কাৰণে? কালি এটা স্পৰ্টছ আপডেট চাই আছিলোঁ, ছাৰ সুনীল গাভাস্কাৰে কৈ আছে, বা আমাৰ হৰভজন সিং আছিলে, গোটেইসকলে বিশ্বজুংখল, সকলো মেথিউ হেডেন আছিলে, তেওঁলোকে এটা কথা কৈছে যে তাত কণ্ডিশ্যনটো কেনেকুৱা হ'ব আপুনি আগতে ক'ব নোৱাৰে, গতিকে কাৰণ চক এনেকুৱা ধৰণৰ হৈছে তেওঁলোকৰ তাত কণ্ডিশ্যনটো, বতাহ ধৰক, এতিয়া বৰষুণ, আমাৰ ইয়াত ধৰক স্পিনাৰে সহায় পাইছে, কিবা এনেকুৱা এটা চিটুৱেশ্যন, আই পি এলৰ খেল ষ্টেডিয়ামত গ্ৰীষ্ম প্ৰবাহ চলি আছিলে আৰু তাত গৈ পেলাই শীতৰ এটা অনুভৱ, বৰষুণ পাইছে, দুখনমান খেল কেঞ্চেল হৈছে, গতিকেলৈ কাকো আপুনি ওলাই কৰিব নোৱাৰে নতুন টীম বুলি ধৰিব নোৱাৰে। বাংলাদেশে যে ভাৰতক আজিৰ খেলখনত বা উভতি নধৰিব সেইটো ধৰিব নোৱাৰি, কিন্তু এইটো হয় ভাৰত শক্তিশালী টীম, ভাৰত বাংলাদেশতকৈ এইটো এই সময়ত এতিয়া যথেষ্ট শক্তিশালী হৈ আছে, গতিকেলৈ ভাৰতে ফেভাৰিট হৈ থাকিব, কিন্তু নতুন টীম বুলি ওলাই কৰিলে নহ'ব, কাৰণ 5 তাৰিখে আয়াৰলেণ্ডৰ লগত খেল আছে, আজি খেলখন যদি জিকি নাযায় তেতিয়া 5 তাৰিখে ভাৰতৰ অনুভৱটো কমি থাকিব, তাৰপিছতে কিন্তু 9 তাৰিখ যিখন আছে চিৰবৰী ভাৰতৰ পাকিস্তানৰ এখন হাই ভল্টেজ, হাই ভল্টেজ, যাৰ কাৰণে সমগ্ৰ ক্ৰীড়া প্ৰেমীয়ে অপেক্ষা কৰি থাকে, গতিকে এখন খেলো যদি হাৰে ক'ৰবাত নহয় ক'ৰবাত, কিন্তু ইনবেলেঞ্চ হোৱাৰ এটা
সম্ভাৱনা আছে। গতিকে ভাৰতৰ পক্ষে এক প্ৰকাৰ এডভান্টেজ বুলি ক'ব পাৰি, কাৰণ যদি চাবলৈ যাওঁ মেটচ কেইখন আয়াৰলেণ্ড পাকিস্তান বা যিখিনি মেটচ আছে, চাৰিখন মেটচ আপোনাৰ লীগ ফেজত বহুত সৰু টীমৰ লগত আছে, মানে পাকিস্তানক যদি আমি এক্সক্লুড কৰি দিওঁ। এক প্ৰকাৰ ক'বলৈ গ'লে ইয়াৰ পাছতহে নকআউট ষ্টাৰ্ট হ'ব ভাৰতৰ কাৰণে, এক প্ৰকাৰ যিটো লীগ ফেজৰ পৰা ষ্টাৰ্ট হ'ব মেটচ। গতিকে যদি আমি এই মুহূৰ্তত যদি ক'বলৈ যাওঁ ভাৰতৰ পক্ষে যিসকল বেটাৰ বা বলাৰ আছে, আই পি এলৰ ফৰ্মটো ক'ৰবাত কনচাৰ্ণ হ'ব নেকি? জেছ এছ বি জেছপাল আই পি এলত বৰ এটা ভাল প্ৰদৰ্শন কৰিব নোৱাৰে, যদিও বা এটা শতক অৰ্জন কৰিছে। বিৰাট কোহলি ভাল ৰাণ কৰিছে, টপ কোটাৰ হয়, ঠিক আছে। ৰোহিত শৰ্মা প্ৰথম হাফত ভাল খেলিলে, কিন্তু শেষৰ সাতখন মেটচত তেখেতৰ বৰ এটা ভাল ইনিংছ নাহিলে। যদি আমি চাবলৈ যাওঁ হাৰ্দিক পাণ্ডিয়া অন এণ্ড অফ থাকিলে, তেখেতৰ বলিঙতো তেনেকুৱা ধাৰ নাই, বেটিঙতো নাই, আৰু ক'ৰবাত তেখেতে কেপ্টেঞ্চিৰ যি যুঁজ কৰি আছিলে, নিজৰ সংগ্ৰাম এখন হৈ আছিলে, তাৰ পাছত ইণ্ডিয়া ছাইডত অহাৰ পিছত এইসকল প্লেয়াৰে ভাৰতৰ এই গোটেইকেইটা টীম ইউনিট হৈ পেলাই প্ৰদৰ্শন কৰিব পাৰিব, থাকিব, সেইটোতো থাকিবই, আপুনি যদি সেইটোতো কনচাৰ্ণ হ'বই হ'ব, কাৰণ ব্যক্তিগতভাৱে আপুনি কেনেকুৱা ধৰণৰ কেনেকৈ ধৰণে খেলি আহিলে, লাষ্ট 20খন মেচত আপোনাৰ পাৰফৰ্মেঞ্চ কেনেকুৱা, সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। কিন্তু কণ্ডিশ্যনটো এনেকুৱা হ'ব যে এতিয়া ভাগ ভাগ নহয়, কোনোবাই মুম্বাই ইণ্ডিয়ানছ হৈ খেলা নাই, কোনোবাই আৰ চি বি হৈ খেলা নাই, কোনোবাই কে কে আৰ হৈ খেলা নাই, এতিয়া সকলোৱে টীম ইণ্ডিয়া হৈ খেলিব। গতিকেলৈ সন্মুখত আৰু সেইটোতো ষ্ট্ৰিক্টলি কোৱাই হৈছে, যিহেতু মই দেখিছোঁ, আৰু তাৰ কাৰণে আজি মেটচখন বহুত গুৰুত্বপূৰ্ণ হ'ব, অত্যন্ত গুৰুত্বপূৰ্ণ। কাৰ লগত অপেন কৰিব ৰোহিত শৰ্মাই, জেছ এছ বি জেছপালৰ লগত নে বিৰাট কোহলি? কিন্তু যিসমূহ ৰিপৰ্ট আহিছে বিৰাট কোহলি আজি ৱাৰ্ম আপ মেটচখনত খেলিব পাৰে, আৰু যিহেতু নেকি তেখেতে শেহতীয়াকৈ জইন কৰিছে, লেটলি জইন কৰিছে তেখেতে, কিন্তু আটাইতকৈ ভাল কথা হৈছে ঋষভ পণ্ট এবছৰ পিছত ঘূৰি আহিছে। ঋষভ পণ্টৰ দৰে প্লেয়াৰ এজন টি টুৱেণ্টিত থকাটো টীম ইণ্ডিয়াৰ কাৰণে কিন্তু যথেষ্ট ভাল খবৰ, আৰু অপজিচনৰ কাৰণে এটা খুব বেয়া খবৰ। কিন্তু যদিও বা আমি পিছৰ ৰেকৰ্ডসমূহ যদি চাবলৈ যাওঁ, ঋষভ পণ্ট কিন্তু টেষ্ট ক্ৰিকেটত সফল হৈছে যিদৰে, বাকী কিন্তু ODI হওক বা টি টুৱেণ্টিত কিন্তু তেনেকুৱা ধৰণে সফলতা তেখেতে অৰ্জন কৰিব পৰা নাই। কিন্তু এইবাৰ 2.0 বুলি কোৱা হৈছে, নতুন ভাৰ্জন আহিছে, ঋষভ পণ্টৰ লগতে আপোনাৰ সঞ্জু ছেমছন আহিছে স্কোৱাডত, আৰু যদি আমি চাবলৈ যাওঁ ৰিংকু সিং যদিও বা ৰিজাৰ্ভ ট্ৰেভেলিঙত আছে, গিলো আছে, আজি প্ৰেক্টিচ ছেচনত দেখিবলৈ পোৱা গৈছে। গতিকে যদি ভাৰতৰ টীমটো চাবলৈ যাওঁ, ক'ৰবাত ইয়ং বেটাৰ বা ইয়ং এক্সপিৰিয়েঞ্চ আৰু এক্সপিৰিয়েঞ্চ মিলি আছে, মিলি আছে, বেলেঞ্চ টীম এটা, সেইটো এটা সেইটো এটা দৃষ্টিকোণৰ পৰা গুণ চাবলৈ গ'লে ভাল হয়, কাৰণ আমেৰিকাত এতিয়ালৈকে এনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল ক্ৰিকেট হোৱা নাই। আমি এখন চাইছিলোঁ যে চেইনৱৰ্ণ একাদশ আৰু টেণ্ডুলকাৰ একাদশৰ মাজত হৈছিলে, তাত বেছবল ফিল্ডত খেলা হৈছিলে খেলখন, গতিকে সেইবোৰ আমি দেখিছিলোঁ যে কিংবদন্তি খেলুৱৈসকলে খেলিছিলে, মুৰলীধৰণক দেখিছিলোঁ, হেডেনক দেখিছিলোঁ, গিলখ্ৰিষ্টক দেখিছিলোঁ, গাংগুলী বহুত সৰু আছিলে, য'ত কিন্তু তেনেকৈয়ে প্ৰসাৰটো আৰম্ভ হৈছে, সেইটো হোৱাৰো 5 বছৰমান পাৰ হৈ গ'ল। গতিকে আমেৰিকাত গৈ পেলাই এটা ক্ৰিকেটটো, গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ পিচ কণ্ডিশ্যন ৰাখিব ইতিমধ্যে আপুনি কৈছে, আৰু সেইবোৰৰ ওপৰত গৈ পেলাই আৰু আটাইতকৈ ভয়ংকৰ টীম হ'ব বুলি এবাৰ ভবা হৈছে যে ৱেষ্ট ইণ্ডিজ টীমটো, কাৰণ তেওঁলোকৰ কিছু জনা শুনা পিচ হয় এইবোৰ, গতিকে তেওঁলোকে খেলিব পাৰিব, কাৰণ কেৰিবিয়ান লীগ খেলি থাকে, গতিকে CPL খেলি থাকে, গতিকে তেওঁলোকে জানে সেইবোৰ কথা, গতিকে ক'ৰবাত নহয় ক'ৰবাত কিন্তু ভয়ংকৰ উঠিব পাৰে, হৈ উঠিব পাৰে ৱেষ্ট ইণ্ডিজকৈ। ৱৰ্ল্ড কাপত ফেভাৰেট টীম ভাৰতো হয়, অষ্ট্ৰেলিয়া হয়, ইংলেণ্ড হয়, আৰু লগতে ৱেষ্ট ইণ্ডিজো হয়, চাউথ আফ্ৰিকাও কিন্তু কম নহয়। কিন্তু আপোনাৰ মতে ফেভাৰেট টীম কোনটো হয় আপুনি কমেণ্ট বক্সত জনাব পাৰে, আৰু আমি সেই কমেণ্টসমূহ ল'বৰ কাৰণে চেষ্টা কৰিম। কিন্তু পূৰ্বতে আমি IPLৰ সময়ত আপোনালোকৰ কমেণ্ট নিশ্চয়কৈ নিশ্চয়কৈ, আৰু এই মুহূৰ্তত যদি কেইটামান আপডেট দিব বিচাৰোঁ, যে যেতিয়া ভাৰতৰ টীমটো USA গৈ পাইছিলে, তাত যেতিয়া প্ৰেক্টিচ ছেশ্যন ষ্টাৰ্ট কৰিছিলে, কিন্তু তাত যিসমূহ ফেচিলিটিজ প্ৰভাইড কৰা হৈছিলে প্ৰেক্টিচ ছেশ্যনৰ কাৰণে, তাক লৈ সন্তুষ্ট নহয় বুলি এক প্ৰকাৰ সূত্ৰৰ ফালৰ পৰা খবৰ আহিছে, আৰু ক'ৰবাত তেখেত ভাৰতৰ দলটোৱে মেনেজমেণ্টে ICCক সেইখিনি আপোনাৰ এক প্ৰকাৰ ৰিপৰ্ট কৰিছে, আৰু সেইটো এটা চৰ্চাত আহিছিলে খবৰটো। লগতে যদি আৰু এটা বিষয় আমি জনাব বিচাৰোঁ, যে ভাৰতে 5 তাৰিখৰ পৰা আয়াৰলেণ্ডৰ লগত কেম্পেইন ষ্টাৰ্ট কৰিব, যদিও বা কাইলৈৰ পৰা অৰ্থাৎ 2 জুনৰ পৰা T20 ৱৰ্ল্ড কাপ ষ্টাৰ্ট হ'ব। 5 তাৰিখত ভাৰত আৰু আয়াৰলেণ্ডৰ মাজৰ মেটচখনেৰে উদ্বোধনী হ'ব, ভাৰতৰ কাৰণে কেম্পেইন ষ্টাৰ্ট হ'ব, আৰু 9 তাৰিখে সেই হাই ভল্টেজ যিখনৰ কাৰণে সকলোৱে অপেক্ষা কৰি থাকে, বিশ্ব সমগ্ৰ ক্ৰীড়া অনুৰাগীয়ে সেই মেটচখন এবাৰ হ'লেও চোৱাৰ কাৰণে হেঁপাহ কৰে, আৰু নিশ্চয়কৈ সেইদিনাখন ষ্টেডিয়াম ফুল হৈ থাকিব, কাৰণ চাওক আমেৰিকাত আপুনি ভাৰতীয় মূলৰ বা পাকিস্তানী মূলৰ যথেষ্ট সংখ্যক লোক আছে, কেৱল ভাৰতীয় মূলৰ বোলে বাংলাদেশ মূলৰো আছে, গোটেই এছিয়াৰ মানুহখিনি যথেষ্ট সংখ্যক মানুহ থাকে, গতিকে ষ্টেডিয়াম ফুল থাকিব, আৰু ইয়াৰ পৰাও যাব, এনেকুৱা ধৰণৰ নহয় যে নাহিব, গতিকে ইণ্ডিয়া পাকিস্তানৰ মেটচত ছিট খালী থকাৰ কোনো ধৰণৰ সম্ভাৱনা নাই, গতিকে গোটেই বিশ্ববাসীয়ে চাই আছে, আমি সকলোৱে ৰখি আছোঁ, আমাৰ দৰ্শক সকলোৱে ৰখি আছে, কিন্তু আশা কৰিম যাতে যি বিশ্বকাপত ভাৰতৰ যি জয়ৰ ধাৰা আছে পাকিস্তানৰ বিৰুদ্ধে সেইটো অব্যাহত থাকক।
নিশ্চয়কৈ আৰু যি বাংলাদেশৰ লগত আজি খেলিব বাংলাদেশৰ কেম্পেইন ইতিমধ্যে আজি ৱাৰ্ম আপ মেটচৰ অন্তিমখন হয় তেওঁলোকে অলৰেডি সিরিজ হাৰিছে আপুনি কৈছে কিন্তু তথাপিও বাংলাদেশৰ টিমটোৱে বাংলাদেশ টিমটো ষ্টাৰ্ট কৰিব পাৰে তাৰ কাৰণে চেষ্টা কৰিব বাংলাদেশ টিমটো এটা ডাঙৰ এটা কিছু কালি এটা হেৰি চাইছিলোঁ তেখেতলোকৰ লাইভ এটাত তেখেতলোকৰ যোন উঠি অহা প্ৰজন্ম আছে যেনেকৈ আপুনি যদি লাষ্ট 7 বছৰ চাবলৈ যায় বাংলাদেশ ক্ৰিকেটটো 7 বছৰত কিন্তু বাংলাদেশ ক্ৰিকেটে যথেষ্ট ভাল ভাল প্লেয়াৰ পাইছে মুস্তাফিজুৰ ৰহমানৰ কথা যদি ক'বলৈ যাওঁ একদম যদি আৰ্লি 2003 চনৰ কথা ক'বলৈ যাওঁ যেতিয়া হবিবুল ৰছাৰ টীম কেপ্টেইন আছিলে তাৰপিছত মহম্মদ আশ্ৰাফুল আহিলে লাহে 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 বাংলাদেশ ক্ৰিকেটটো এনেকুৱা ধৰণে গ্ৰ'থ কৰিলে যে লাষ্ট 7 বছৰত কিন্তু বাংলাদেশ ক্ৰিকেটে ভাল ভাল টীমক গৈ টক্কৰ দিলে কিন্তু এই 7 বছৰৰ পিছত আজিৰ তাৰিখত যেতিয়া ছাকিবুল হাছানে এতিয়া ৰিটায়াৰমেণ্ট ল'বলগীয়া হৈছে মুস্তাফিজুৰ ৰহমানে ৰিটায়াৰমেণ্ট ল'বলগীয়া হৈছে তেওঁলোকৰ জেগাত কিন্তু স্থান ল'বলগীয়া প্লেয়াৰ নাই সেইটো বাংলাদেশ ক্ৰিকেটৰ কাৰণে অতি দুখৰ কথা নিশ্চয়কৈ আৰু সেইটো ক'ৰবাত ভাৰতৰ কাৰণে এক এডভান্টেজ হৈ যায় কাৰণ আই পি এলে বহুত এনেকুৱা খেলুৱৈ প্ৰডিউচ কৰিছে ভাৰতৰ কাৰণে যাৰ কাৰণে আমাৰ বেঞ্চ ষ্ট্ৰেট অৰ্থাৎ আমি একেটা সময়তে ডমেষ্টিক ক্ৰিকেটটো বহুত ইম্পৰ্টেণ্ট টীম গঠন কৰিব পৰা তেনেকুৱা ধৰণৰ পৰ্যাপ্ত খেলুৱৈ আছে কিন্তু বাংলাদেশৰ যিখন খেল আৰম্ভ হ'ব 8 জুনৰ পৰা আৰম্ভ হ'ব আৰু এইখন হ'ব গুৰুত্বপূৰ্ণ মেচ তেওঁলোকৰ কাৰণে আৰু ভাৰতৰ লগত আজি যিখন ৱাৰ্ম আপ মেচ হ'ব তাত টক্কৰ দিবৰ কাৰণে চেষ্টা কৰিব আমিতো বিচাৰিম যে ভাৰতে জয়ী হৈ মনোবল আত্মবিশ্বাস বৃদ্ধি কৰি খেলখনলৈ মানে কেম্পেইন ষ্টাৰ্ট কৰক আৰু বাংলাদেশৰ টীমটোও যদি আজি অকণমান টক্কৰ দিয়ে বা এক প্ৰকাৰ যদি ফাইটিং এটা স্পীড দেখাই পোৱা যাব বাৰু মই আপোনাক আপোনালোকক প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ লগতে মই সৌৰভ গাৰ্গ ডাঙৰীয়া আপোনাকো সুধিব বিচাৰিছোঁ যে হাৰ্দিক পাণ্ডিয়া ভাৰতৰ কাৰণে গেম চেঞ্জাৰ এতিয়াও হয় নে নহয় সেইটো তেখেতৰ যিহেতু আমি জাতীয় দলৰ পৰা বহুত দিন আঁতৰি আছিল তাৰপিছত যি তেখেতক ফৰ্ম দেখা গ'ল যে আই পি এলত সেইটো চাই পেলাইতো ক'ব নোৱাৰি যে তেওঁ এইটো সময়ত গেম চেঞ্জাৰ হৈ আছে সেইটো কিন্তু ভাৰতীয় দলটোত হাৰ্দিক পাণ্ডিয়াৰ কিন্তু বেক আপ নাই হাৰ্দিক পাণ্ডিয়াৰ কিন্তু ৰিপ্লেচমেণ্ট এতিয়ালৈকে যদিও বা শিৱম দুবেক ইনক্লুড কৰা হৈছে শিৱম দুবেৰ বলিং আপুনি সেই পৰ্যায়ত ধৰিব নোৱাৰে আপুনি হাৰ্দিক পাণ্ডিয়া হাৰ্দিক পাণ্ডিয়াই ক'ৰবাত নহয় ক'ৰবাত তেখেতৰ ব্যক্তিগত জীৱনৰ লগত যদি আৰম্ভ কৰিবলৈ যায় যিসকল প্লেয়াৰ লাইফত আহে ব্যক্তিগত জীৱনৰ পৰা আৰম্ভ কৰি তেখেতৰ সকলো একাকাৰ কৰিলে যাৰ বাবে তেখেতৰ কিছু এই সময়খিনিত তেওঁ টাফ ছিটুৱেশ্যন আছে আৰু এনেকুৱা ছিটুৱেশ্যনত এনেকুৱা এটা ডাঙৰ ডাঙৰ পৰ্যায়ত গৈ এনেকুৱা ডাঙৰ ডাঙৰ প্লেয়াৰে সফল হোৱাটো কিন্তু খুব কমেই দেখা পোৱা যায় গতিকে যদি তেখেত সফল হৈছে টীম ইণ্ডিয়াৰ কাৰণে ভাল হাৰ্দিক পাণ্ডিয়াৰ নিজৰ ব্যক্তিগত জীৱনৰ কাৰণে ভাল নিশ্চয়কৈ আৰু আমি আপোনালোকক জনাব বিচাৰিছোঁ যে আজি খেলখন ষ্টাৰ্ট হ'ব 8 বজাৰ পৰা 7:50 আপোনাৰ অফিচিয়েল টাইম টছ হয় আৰু তাৰ পাছত 8 বজাত খেল আৰম্ভ হ'ব আৰু আপোনালোকে চাব পাৰিব ডিজনি প্লাছ হটষ্টাৰতো ষ্ট্ৰিমিং কৰা হ'ব আজি বিশেষকৈ ৱাৰ্ম আপ মেটচখন আৰু আজি দলটোত ভাৰতৰ দলটোত অলৰেডি যদিও বা 12-13 জন প্লেয়াৰ খেলিব পাৰে বল কৰিব পাৰে বেট কৰিব পাৰে সকলোকে সুযোগ হয়তো দিয়া হ'ব কিন্তু মোৰ এনেকুৱা লাগিছে আজি এটা পাৰফেক্ট কম্বিনেশ্যন বিচাৰিব ভাৰতৰ দলটোৱে ৰোহিত শৰ্মা আৰু ৰাহুল দ্ৰাবিড়ে ইতিমধ্যে গাভাস্কাৰেও এই কথাটো কিছু সময় পূৰ্বে কৈছিলে যে প্ৰত্যেকজন খেলুৱৈক কিন্তু তাত লৈ গ'লেই নহ'ব তেওঁলোকক পৰ্যাপ্ত পৰিমাণৰ সময় দিব লাগিব সেই কণ্ডিশ্যনটোৰ লগত যাতে তেখেতলৈ নিজৰ খাপ খাই ল'ব পাৰে ইউজ কৰিব পাৰে গেম টাইমত কেনেকে ইউজ কৰিব পাৰে বেষ্ট কেনেকে উলিয়াব পাৰে সেইটো দায়িত্ব হ'ল কেপ্টেইন আৰু কোচৰ বাৰু জানো হওক আজি যিহেতু নেকি মেটচখন আৰম্ভ হ'বলৈ গৈ আছে আপোনালোকে কমেণ্টসমূহ কৰি থাকিব আৰু ভাৰতৰ যি কেম্পেইন ষ্টাৰ্ট হ'ব আমিও আপোনালোকৰ ওচৰলৈ প্ৰত্যেকখন খেলৰে চামৰি লৈ আহিম তথ্যবোৰ লৈ আহিম আৰু আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত আমি বিদায় ল'ব লাগিব যিহেতু নেকি ভাৰতৰ মেটচখন বাংলাদেশৰ লগত কিছু সময়ৰ পিছতে ষ্টাৰ্ট হ'বলৈ গৈ আছে কমেণ্ট কৰি জনাব আৰু লগতে আজি মেটচখনত সৰ্বাধিক কোনে ৰান কৰিব বেছিকৈ আৰু কোনে সৰ্বাধিক উইকেট ল'ব সেইটো আৰু আমি গোটেই T20 বিশ্বকাপ আৰম্ভণিৰ পৰা শেষলৈকে আমি আপোনালোকৰ লগত এনেদৰে লাইভত থাকিম আপোনালোকৰ মন্তব্য কমেণ্ট আমি কামনা কৰিছোঁ নিশ্চয়কৈ ধন্যবাদ